ডিব্ৰুগড় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যুৱ মহোৎসৱ আজি অন্তিম দিন অন্তিম দিনা দেখিবলৈ পোৱা গৈছে বাৰে ৰহণীয়া সাংস্কৃতিক কাৰ্যসূচী প্ৰদৰ্শন কৰা হৈছে ডিব্ৰুগড় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এই যুৱ মহোৎসৱ অন্তিম দিনা সাংস্কৃতিক শোভাযাত্ৰাত উদলি মদলি অসমীয়া জাতীয় জীৱনক প্ৰতিফলিত কৰাৰ চেষ্টা বহু ছাত্ৰ ছাত্ৰীয়ে পৰিৱেশন কৰে বিশেষ অনুষ্ঠান ডিব্ৰুগড় মহিলা মহাবিদ্যালয়ত উখল মাখল পৰিৱেশ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনৰ 64খন কলেজৰ শিক্ষাৰ্থীৰ অংশগ্ৰহণ বিগত চাৰিদিনৰ পৰা অনুষ্ঠিত হৈছিল বৰ্ণাঢ্য কাৰ্যসূচীৰে অন্তিম দিনা বিভিন্ন প্ৰতিযোগিতাৰ পুৰস্কাৰ বিতৰণ বিদ্যালয়ৰ আন্ত মহাবিদ্যালয় যুৱ মহোৎসৱ আজি অন্তিম দিন সামৰণি অনুষ্ঠান আছে 1, 2, 3, 4 ফেব্ৰুৱাৰী চাৰিদিনীয়া বৈনাঢ্য কাৰ্যসূচীৰে ইতিমধ্যে ইয়াত আজি সমাপ্ত হৈছে আজি সাংস্কৃতিক শোভাযাত্ৰা আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত 64খন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ শ্ৰেষ্ঠতাখিনি প্ৰদৰ্শন কৰিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আন্তঃমহাবিদ্যালয় যুৱ মহোৎসৱ আজি অন্তিম দিনত আমি উপনীত হৈছোঁহি আজি আমাৰ সাংস্কৃতিক শোভাযাত্ৰা এইমাত্ৰ শেষ হৈছে এতিয়া আমাৰ যিটো আমাৰ ভেলিবিটৰী ফাংচন আছে সেইটো হ'বলৈ গৈ আছে আৰু আমি এই মহাবিদ্যালয়ত এইবাৰ যুৱ মহোৎসৱ পাতি যিখিনি সহায় সহযোগ সকলোৰে পৰা পালোঁ সকলোলৈকে মোৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ